পহিলা আহিন পদলিত ফুলিছে শেৱালি পথাৰত ফুলিছে কহুৱা শেৱালিৰ আমোল মূল গন্ধত হাঁহি আহিছে চৌদিশে আৰু কহুৱাৰ খিলখিলনী হাঁহি এতিয়া আপ্লুত হৈ পৰিছে প্ৰতিজন মই এতিয়া উপস্থিত আছো অসম মেঘালয় সীমান্তৱৰ্তী এটা অঞ্চল জিৰাত আৰু জিৰাটো দেখিবলৈ পোৱা গৈছে কহুৱা ফুলিছে আৰু কহুৱাৰ মাজতে হালিছে জালিছে এজাক যুৱতীয়ে যুৱক যুৱতীয়ে আৰু তেখেতসকলে ইয়াতে আহি উপস্থিত হৈছে আৰু শৰতৰ আগমনক লৈ আচলতে আগমনৰ লগে লগে যি মনসমূহ আচলতে অফুৰন্ত হৈ পৰে আৰু যিধৰণে আনন্দিত হৈ পৰে তাৰ এক আমেজ ল'বৰ কাৰণে ইয়াতে আহি উপস্থিত হৈছে আৰু এই কহুৱাডৰাত আহি হালিছে জালিছে কিছু আনন্দ কৰিছে গীত গাইছে কবিতা মাতিছে কোনোৱে আকৌ ৰিলচ বনাইছে মুঠতে ইয়াতে ক'ব লাগিব শৰত মানে এক অনুপম যি সৃষ্টি প্ৰকৃতিৰ আৰু এই শৰত সকলোৱে আনন্দ কৰা দেখিবলৈ পাইছে মই পোনে পোনে তোমালোকৰ কাষলৈ আহিছোঁ কি ক'বা শৰত হয় আজি পহিলা আহিন বহুত ভাল লাগিছে ইয়াতে আহি জিৰাত যিটো মানে প্ৰাকৃতিক মনোমোহা সৌন্দৰ্য আহি কিনে আমি উপভোগ কৰিলোঁ কহুৰা বন গ'লে আমাৰ মনটো ভাল লাগি যায় শৰতৰ সময় আৰু

কবিতা ঠিক আছে আহ কবি নৱকান্তই বৰুৱাই লিখিছিলে সৌ পথাৰৰ কহুৱা ফুল নীল আকাশত কণে জোৰালে তাতে আমি ন পুৰাণী বহু কবি বিলাকে কৈছিলে লিখিছিলে শিল্পীসকলে গীত গাইছিলে কহুৱাক লৈ আজিকালি যান্ত্ৰিকতাৰ যুগত আমি আচলতে দেখিবলৈ পাওঁ সমাজখন বিভ্ৰস্ত হৈ পৰা দেখা যায় মানুহবোৰ উশৃংখল হৈছে তাৰ মাজতে আমি

এই ঢাক বজোৱা কিবা বজোৱা মানে ইমান ধুনীয়া সুন্দৰ এটা পৰিৱেশ চাৰিওফালে কহুৱা শেৱালি ফুলে আৰু সেইবিলাক মানে সংগী হিচাপে প্ৰকৃতিক মনোমোহা পৰিৱেশ মানে চাৰিওফালে আলোড়িত হৈ থাকে নিচিনা আনন্দ কিন্তু বেলেগত কতো পোৱা নাযায় সেইটো কিন্তু চিয়ন্তন সত্য়ৰ কথা কি কবা কেনেকুৱা লাগিছে रेङ लागिन जुजुविधि गन्दसान रोम रेङान लागिन आइ बा गन्धन सौसान रोम बसो पङायङ दङबा जाति पङ दङबा सब्रा पङायङ दङबा कय दा তুমে নার চাঙনে মর নার লাগিনুজুবিধি কান্দন সৌস নার সৌস অতি সুন্দর গীতে মাতে আচলতে এই পরিবেশ তো অনুপম হয়ে উঠেছে আর এয়াই হরত শৰত বুলি ক'লে যিধৰণে কবিতা ভাহি আহে শৰত বুলি ক'লে যিধৰণে শেৱালিৰ গোন্ধ ভাহি আহে ঠিক শৰত বুলি ক'লে কিন্তু এনেধৰণে কবিতা গীতো ভাঁহি আহে এয়াই শৰত আৰু শৰতৰ আজি প্ৰথম আহিনৰ প্ৰথম দিনটোতে কঢ়োৱাৰ মাজত হালি জালি গীত গাই কবিতা গাই তেখেতসকলে সময় অতিবাহিত কৰিছে